is waiting. वेलकम टू मायोडिया पास 8,700 फुट ऊपर सो आमी इटा तो गाइस माने मजा जगह आइसु साइज ऑफ वीडियो लास लगे तो गाइस इटा आमी आही पालु ही पूरा बर्फ नगरीले तो यार आज स्नोफॉल हुआ ना तो साइज किंतु स्नोफॉल बर्फ बर्फ होय किंतु ए डालो आपन लगे नेटवर्क न पायत बोले बर्फ सक ना नजारा सक सो फले बर्फ बर्फ रास्ता माजे माजे आमी खुसकाई आसु এফালে দেখিছেনে চবে খোজকাঢ়ি আছো কিন্তু স্নোফল হোৱালে বেছি ভাল লাগিলে এদিন তো স্নোফললৈ আমি ইন্তজাৰ কৰি আছো তো পৰা নাই পৰিলে আপোনালোকক দেখুৱাম তো বলক আগলৈ গৈ থাকো অ কি পাওঁ আগলৈ গৈ আছো আমি চক আমি কিমান ওপৰলৈ আহি গ'লো 8,700 কিলোমিটাৰ ওপৰত আছো আমি এতিয়া অ এফালে চক কিমান ওপৰ পাহাৰে পাহাৰ এয়া দেখিলেনে সিমান দেখা যেনে উঠিব পাৰিলো আৰু উঠিব পৰা নাই মই হাত একদম অকোৱা হৈ গৈছে একদম ঠাণ্ডাত সকলো উঠাটো মুস্কিলি নেহি না মুমকিন হয় ইয়াৰ পৰা জৈ দিওঁ আৰু জৈ দিম আগত কি দেখো কি নেদেখো আপোনালোকে দেখাৰ চেষ্টা কৰিম হাতখন অকোৱা হৈ গ'ল পুৰা বিষয় থাকিব পৰা নাই গৰম হ'লে ঠিক হ'ব বলক বৰফৰ হেৰি বস্তু এটা বনাই দিলোঁ মই এতিয়া চাওক কি ধুনীয়া দেখাইছে পুৰা বনাই দিলোঁ চচমা টচমা লগাই এনেকুৱা লাগিছে ক'ব দেই ৰাইজক তো এতিয়া ঘূৰি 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 স্ন'ফলৰে একদম অপেক্ষা কৰি আছোঁ অহা নাই অহা নাই এই চাইডে অলপ দেখা লেখা লাগিছে এইবোৰ দেখিছে নে আপোনালোকে অলপমান অহা লেখা লাগিছে তো তালৈকে যাব বিচাৰিম তো এতিয়া আমাৰ লগত আহিছে আমাৰ ৰমেল গাই ৰমেল গাই কিবা এটা ক'ব ৰাইজকত এই কিবা এটা কওক ৰাইজকত ভাল বেয়া কিবা এটা কওক ৰমেল গাই ভিডিঅ' কৰিবৰ কাৰণে বহুত লাজ কৰে বহুত লাজ কৰে তো নহ'ব তেওঁ পলালে তাৰপৰা আমাৰ এই কৈছোঁ কিবা এটা কৈ দিয়া মাৰি দিয়াত আহি পিনে অঁ ভাল নালাগে কৈছে তাই নহ'ব কমেণ্টটো ভাল নহয় এইফালে আমাৰ এতিয়া মিনু পেহী কিবা এটা ক'ব ভণ্টি আছে ভণ্টিৰ পৰা ফটো শ্বুটত ব্যস্ত ভণ্টি কিবা এটা ক'ব বেয়া লাগিছে কৈছে এতিয়া মানে আমি এইটো ওফালে যাবলৈ চেষ্টা কৰিছো মই তো চাই যাওকচোন হব আহা পৰিবি গাইছ মানে স্নোফল হ'ব বুলি ৰখি থাকিলোঁ নহ'ল তো যাওঁগৈ এতিয়া আমি তাৰা বাই বাই মায়োদিয়া তো গাইছ আজি ইমানতে মায়োদিয়া ট্ৰিপটো খতম হ'ল তো এতিয়া গৈ থাকোঁ ৰয়িঙলৈকে আজি ঘৰলৈও যাব লাগিব ঘূৰি তো কাইলৈ ভিডিঅ'ত ইমানটো আছিলে